নমস্কাৰ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি সম্পূৰ্ণ ব্যতিক্ৰমী এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আজিৰ ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ বিশেষকৈ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে গতিকে মৰমৰ নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ বাবে লৈ আহিছোঁ তোমালোকৰ পাঠ্যক্ৰমৰ অসমীয়া বিষয়ৰ শিশুলীলা নামৰ যিটো পাঠ সেই শিশুলীলা পাঠটোৰ এটি আলোচনা গতিকে আশা কৰিছোঁ তোমালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে উপকৃত হ'বা গতিকে এতিয়া কথা হ'ল কি যে এই শিশুলীলা নামৰ যিটো পাঠ এই পাঠটো লিখিছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে গতিকে পাঠটোৰ মূল অংশলৈ অৰ্থাৎ পাঠটোৰ ভিতৰ ভাগলৈ যোৱাৰ আগতে আমি প্ৰথমতে কবিগৰাকীৰ বিষয়ে কিছু কথা জানিব লাগিব গতিকে তোমালোকে শংকৰদেৱৰ বিষয়ে নিশ্চয় জানাই তথাপিও মই তোমালোকক একদম চমুকৈ তেখেতৰ বিষয়ে কিছু কথা কৈ দিছোঁ তাৰপিছত আমি পাঠটোৰ মূল অংশলৈ যাম এতিয়া কথা হ'ল যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিল অৰ্থাৎ তেখেতক আমি নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰ হিচাপে জানো আৰু এইগৰাকী নৱবৈষ্ণৱ ধৰ্মচাৰকৰ বা নৱবৈষ্ণৱ ধৰ্মৰ গুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম হৈছিল চৈধ্যশ ঊনপঞ্চাছ খ্ৰীষ্টাব্দত বৰদোৱাৰ আলিপুখুৰী নামৰ ঠাইত আৰু তেখেতৰ পিতৃৰ নাম আছিল কুসুম্বৰ ভূঞা আৰু মাতৃৰ নাম আছিল সত্যসন্ধ্যা তেখেতে অসমীয়া জাতিটোৰ হকে বা অসমীয়া জাতিটোক একতাৰ দলেৰে বান্ধি ৰখাৰ হকে যথেষ্টখিনি কাম কৰিছিল বা প্ৰচেষ্টা কৰিছিল গতিকে তেখেতে অসমীয়া ভাষা সংস্কৃতি সাহিত্যলৈ যথেষ্ট অৱদান আগবঢ়াই থৈ গৈছে এতিয়া আমি জানো যে তেখেতৰ সাহিত্যৰাজিলৈ লক্ষ্য কৰিলে আমি পাই আহিছোঁ বা তোমালোকে জানা নিশ্চয় যে তেখেতৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ হৈছে কীৰ্তন ঘোষা তেখেতে অসমীয়া সমাজৰ হকে যিমানখিনি কাম কৰিছে গতিকে তাৰ পৰাই আমি অনুধাৱন কৰিব পাৰোঁ বা তেখেতক এগৰাকী ধৰ্ম সংস্কাৰ সমাজ সংস্কাৰক বা সমাজ সংগঠক হিচাপেও জনা যায় তদুপৰি তেখেতক এগৰাকী যুগচ্ৰষ্টা কবি সাহিত্যিক হিচাপেও আমি জানো গতিকে তেখেতে অসমীয়া সাহিত্যৰ গুৰি ধৰিছিল বা তেখেতক অসমীয়া সাহিত্যৰ গুৰি ধৰতা বুলি কোৱা হয় এতিয়া তেখেতৰ সাহিত্যৰাজি বুলি ক'লে মই তোমালোকক ক'লোৱেই যে তেখেতে কীৰ্তন ঘোষা ৰচনা কৰিছিল তদুপৰি তেখেতে ভাগৱতৰ কেইবাটাও স্কন্ধ অনুবাদ কৰাৰ লগতে উত্তৰাখণ্ড ৰামায়ণখনো তেখেতে অসমীয়ালৈ অনুবাদ কৰিছিল তদুপৰি তেখেতে বহুতকেইখন কাব্য ৰচনা কৰিছিল ৰুক্মিনী হৰণ কাব্য হৰিশ্চন্দ্ৰ উপাখ্যান ইত্যাদি তদুপৰি তেখেতে কেলিগোপাল ৰাম বিজয় কালিয় দমন পাৰিজাত হৰণ ৰুক্মিনী হৰণ ইত্যাদি বহুতকেইখন অংকীয়া নাটক তেখেতে ৰচনা কৰিছিল লিখিছিল আৰু তেখেতে লিখা নাটখনৰ নাম হৈছে চিহ্নযাত্ৰা তদুপৰি তেখেতে ভক্তিৰ নামৰ এখন শ্ৰেষ্ঠ তত্বমূলক গ্ৰন্থ লিখি গৈছিল এনেদৰে তেখেতে অসমীয়া সাহিত্যলৈ যথেষ্ট অৱদান আগবঢ়াই থৈ গৈছিল তদুপৰি তেখেতে বৰগীত ভতিমা তুতয় ইত্যাদি ৰচনা কৰিছিল আৰু এনেদৰে অসমীয়া সাহিত্যলৈ অসমীয়া জাতিটোক আগবঢ়াই লৈ গৈ এইগৰাকী মহান ব্যক্তিৰ পোন্ধৰশ আঠষষ্ঠি খ্ৰীষ্টাব্দত মহাপ্ৰয়াণ ঘটিছিল অৰ্থাৎ তেখেতৰ মৃত্যু হৈছিল গতিকে আমি যদি থুলমূলভাৱে চাবলৈ যাওঁ এইখিনিয়ে হৈছে তেখেতৰ বিষয়ে চমু আভাস গতিকে শংকৰদেৱৰ যদি আমি জীৱন বৃত্তান্তৰ বিষয়ে জানিবলৈ যাওঁ বিভিন্ন কথা আছে প্ৰতিটো দিশতে তেখেতৰ অৱদান অপৰিসীম আমি কৈ শেষ কৰিব নোৱাৰোঁ তথাপিও তোমালোকক মই তেখেতৰ বিষয়ে কিছু কথা অৱগত কৰাইছোঁ এই ভিডিঅ'টিৰ জৰিয়তে গতিকে আশা কৰিছোঁ তোমালোকে এইখিনি কথা গুৰুত্ব উপলব্ধি কৰিব পাৰিছা গতিকে এতিয়া আহোঁ আমি পাঠিৰ মূল কথালৈ পাঠ্যৰ নামেই হৈছে শিশুলীলা গতিকে শিশুলীলা বুলি ক'লে আমি কি বুজিম তোমালোকে নিশ্চয় বুজিব পাৰিছা যে এই যিটো শংকৰদেৱৰ শিশুলীলা নামৰ পাঠ আমাক দিছে এই পাঠটোত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে পাঠটোৰ জৰিয়তে ভগৱান শ্ৰীকৃষ্ণই শিশুকালত যশোদাৰ ঘৰত কি ধৰণেই বিভিন্ন ধৰণৰ লীলা খেলা কৰিছিল কাৰণ শ্ৰীকৃষ্ণই জশদাৰ ঘৰত মানৱ শিশুৰ ৰূপত বিভিন্ন ধৰণৰ দুষ্টালি কৰিছিল আৰু তেখেতৰ সেই শিশুকালৰ যিখিনি লীলা খেলা বা তেখেতৰ যিটো মানৱীয় ৰূপ সেইখিনি এই পাঠটোত সুন্দৰভাৱে সবিয়ে অৱতাৰণা কৰিছে গতিকে আমি পাঠটোৰ জৰিয়তে মূলতঃ শ্ৰীকৃষ্ণৰ শিশুকালৰ লীলা খেলাৰ বৰ্ণনাখিনিয়ে পাম আৰু সেইকাৰণে পাঠটোৰ নাম দিয়া হৈছে শিশু লীলা গতিকে আহাচোন এতিয়া আমি পাঠুৰ মূল অংশলৈ যাওঁ গতিকে তোমালোকে একদম ধুনীয়াকৈ মনোযোগেৰে মোৰ কথাখিনি শুনি যাবা এতিয়া চাবা ইয়াতে কি কৈছে দিনেক যখোদা নন্দ জয়া আপুনি মথন্ত দধি গয়া কৃষ্ণৰ শৈশৱ লীলাক্ষ স্মৰী কৃষ্ণগীত গাঁও সুন্দৰী এতিয়া ইয়াতে কি কৈছে যে এদিনাখন নন্দৰজাৰ পত্নী যশোদাই দধিমঠি আছিল ইয়াতে যে কৈছে নন্দজায়া নন্দজায়া মানে হৈছে নন্দৰজাৰ পত্নী গতিকে নন্দৰজাৰ পত্নী যশোদাই এদিনাখন দধিমঠি আছিল আৰু তেতিয়া যশোদাই কি কৰিছিল শ্ৰীকৃষ্ণৰ যি শৈশৱৰ লীলা সেই শৈশৱৰ লীলা স্মৰণ কৰিছিল আৰু শৈশৱৰ লীলা স্মৰণ কৰি তেওঁ কি কৰিছিল কৃষ্ণগীত গাইছিল কৃষ্ণগীত গাঁৱত সুন্দৰী এটা সুন্দৰী বুলিও যশোদাৰ কথাই কোৱা হৈছে গতিকে দিনাখন যশোদাই কি কৰিছিল কৃষ্ণৰ শৈশৱকালৰ লীলাক স্মৰণ কৰি অৰ্থাৎ কৃষ্ণগীত গাই কি কৰিছিল দধি মথা পাৰ্যত শান্ত মনে ব্যস্ত হৈ আছিল খৌম বস্ত্ৰ পিন্ধি দিব্য কাছে কথিত মেখেলা বান্ধি আছে পুত্ৰ স্নেহে শ্ৰৱে দুয়োস্ন আজৰন্তে লৰে ঘনে ঘন এতিয়া ইয়াতে কি কৈছে চাবা যে যশদাই যি সময়ত দধি মঠি আছিল সেইখিনি সময়ত যশদাই পাটৰ কাপোৰ পৰিধান কৰি আছিল সমবস্ত্ৰ অৰ্থাৎ পাটৰ কাপোৰ পিন্ধি তেওঁ দিব্য ৰূপ ধৰি আছিল অৰ্থাৎ যশদাৰ যিটো ৰূপ সৌন্দৰ্য এই দভাটোত যশোদাৰ ৰূপ সৌন্দৰ্য আৰু দেহাৰ যি ৰূপ লাবণ্য সেয়া সুন্দৰভাৱে প্ৰকাশ পাইছে গতিকে যশোদাই পাটৰ কাপোৰ পিন্ধিছিল তাৰপিছত কঁকালত মেখেলা পিন্ধিছিল আৰু এনেধৰণে তেওঁ সেই কামটোত মনোনিৱেশ কৰিছিল তাৰপিছত কি হৈছিল তেওঁ পুত্ৰ স্নেহত কাঁতৰ হৈছিল আৰু পুত্ৰ স্নেহত কাঁতৰ হৈ তেওঁ কি কৰিছিল শ্ৰীকৃষ্ণক স্তন পান কৰিবলৈ দিছিল আৰু পুত্ৰ স্নেহত কাঁতৰ হৈ থকা অৱস্থাত যশোদাৰ কি হৈছিল দুই স্তন ঘনে ঘনে লৰিবলৈ ধৰিছিল তার পিছত ছাবা জুন কেউর কমকন, শ্ৰম জ্বলে উজ্জ্বল বদন কৰ্ণত কুণ্ডল দলে আতি খসি পড়ে মালতি। মালতী পিছত কি হৈছিল যশোদাই কি কৰিছিল বিভিন্ন ধৰণৰ আ অলংকাৰবিলাক পৰিধান কৰি আছিল গতিকে আৰু কি হৈছিল যশোদাৰ যি উজ্জ্বল মুখ উজ্জ্বল মুখ ঘামিছিল আৰু কি হৈছিল জিলিকি উঠিছিল তাৰপিছত কি হৈছিল যে তেওঁ কাণত যিবিলাক অলংকাৰ পৰিধান কৰিছিল সেই কাম কৰি থকা অৱস্থাত কি হৈছিল অলংকাৰবিলাক লৰিছিল আৰু লগতে কি হৈছিল যে তেওঁ খোপাত যি মালতী ফুল গুঁজি লৈছিল সেই খোপাৰ মালতী ফুলবিলাকো যেন সৰি পৰিছিল এহিমতে মথনতে প্ৰয়াসী মাক ধৰিলা কৃষ্ণে আশি মথনিত ধৰিয়া নিষেধি মঠি বাপনেদে আউৰ দধি তাৰপিছত সেইখিনি সময়তে কি হ'ল যে কৃষ্ণই মাকক এই যিটো দধিমঠা কাম সেই দধিমঠা কামটোত বাধা দিবলৈ ধৰিলে কাৰণ কি হ'ল যে কৃষ্ণই এতিয়া মাকৰ পৰা স্তন পান কৰিব গতিকে সেই স্তন পান কৰাৰ আশাত শ্ৰীকৃষ্ণই কি কৰিছে মাকক বাৰে বাৰে সেই দধিমঠা কামটোত বাধা আৰোপ কৰি আছে হাসী ক'লে লৈলা নন্দ যায় দীলাস্তন পুত্ৰ মুখ চায়া দেখন্তে উথলি দুগ্ধ পৰে পুত্ৰ এৰি কৈলান্ত লৱৰে তাৰপিছত কি হ'ল যশদাইতো কৃষ্ণৰ কথা অৱজ্ঞা কৰিব নোৱাৰে কাৰণ যশদাই কৃষ্ণৰ মৰমত আঁতৰ হৈ আছিল গতিকে পুত্ৰৰ মুখলৈ চাই যশদাই কি কৰিলে পুত্ৰ স্নেহত আঁতৰ হৈ পুত্ৰৰ মুখত মানে শিশুকৃষ্ণৰ মুখত স্তন পান কৰিবলৈ দিলে তাৰপিছত সেইখিনি সময়তে কি হ'ল এইফালে যশদাই কি কৰিছিল ঘৰত গাখীৰ উতলিবলৈ দি আহিছিল চৌকাত আৰু যেতিয়া সেই গাখীৰবিলাক উতলিছিল সেই গাখীৰ উতলা গম পাই যশদাই কি কৰিলে পুত্ৰক কলাৰ পৰা নমাই থ'লে আৰু পুত্ৰক কলাৰ পৰা নমাই থৈ সেই উতলা গাখীৰ নমাবলৈ গ'লে তাৰপিছত কি হ'ল চাবা স্তনৰ পিন্ পিৱে নাপায় কৃষ্ণৰ কাম্পে কপে অৰুণ অধৰ দহন কামুৰি আতি চান্দ শিলাইয়ে ভাঙিলা দধি ভান্দ গতিকে এইবাৰ কি হ'ল যে শ্ৰীকৃষ্ণই যেতিয়া স্তনপান কৰিবলৈ নাপালে মানে মাকে যেতিয়া কলাৰ পৰা নমাই থৈ গুচি গ'ল তেতিয়া কি হ'ল কৃষ্ণৰ মাক যশোদাৰ ওপৰত বহুত বেছি খং উঠিল আৰু প্ৰথমতে কৃষ্ণই কি কৰিলে শ্ৰীকৃষ্ণৰ ৰঙা উঠ কঁপিবলৈ ধৰিলে আৰু দাঁতেৰে কি কৰিলে দুই উঠ কামুৰি ধৰিলে আৰু তাৰপিছত তাত যিবিলাক শিলবিলাক চাৰিওফালে সিঁচৰিত হৈ আছিল সেই শিলবিলাকেৰে কি কৰিলে দধিৰ যিবিলাক পাত্ৰ আছে ইয়াতে দধি ভাণ্ড বুলি কৈছে দধিৰ যোনবিলাক পাত্ৰ সেই দধিৰ পাত্ৰবিলাক এটা এটাকৈ শিলেৰে ভাঙিবলৈ ধৰিলে মহাকপে কথা পখিলন্ত শিঞ্চিৰাই লবণো ভুঞ্জন্ত আশীলা যশোদা নমাইখীৰ দেশৈ সান্দি ভাংগিলা দধিৰ তাৰপিছত কি হ'ল শ্ৰীকৃষ্ণইতো একদম খঙেৰে কথাৰ ভিতৰত সোমাইছে তাৰপিছত একদম চাৰিওফালে উৎপাতবিলাক কৰিছে খঙতে আৰু তাৰপিছত কি হ'ল চাৰিওফালে সেই লবণোবিলাক মানে চব মাখনবিলাক সিঁচৰিত হৈ আছে য'ত ত'ত পৰি আছে তাৰপিছত কি হ'ল যশদাই সেই ক্ষীৰবিলাক উতলি থকা যিবিলাক গাখীৰ আছিল সেই গাখীৰবিলাক যশদাই নমাই থৈ কিনে কি কৰিলে পুনৰ কৃষ্ণৰ ওচৰলৈ আহিলে আৰু পুনৰ যেতিয়া কৃষ্ণৰ ওচৰলৈ আহিলে তেতিয়া কৃষ্ণৰ যিবিলাক উৎপাত সেই গোটেই উৎপাতবিলাক সদায় কি কৰিলে নিজৰ চকুৰে দেখা পালে তাৰপিছত কি হ'ল চাবা জানিলা পুত্ৰৰ কৰ্মগোপী আখিয়া দেখিলা পখী খুপি উৰলৰ ওপৰে বখী সৰি ভূঞন্ত লবনো চুৰি কৰি তাৰপিছত কি হ'ল জশদাৰ বহুত বেছি খং উঠিল কাৰণ শ্ৰীকৃষ্ণই যোনখিনি কৰ্মকাণ্ড কৰিছে সেই কৰ্মকাণ্ডখিনিত দেখি জশদাৰ বহুত বেছি খং উঠিল কিন্তু ইয়াতে আমি এটা কথা গম পাওঁ যে শ্ৰীকৃষ্ণই যিবিলাক কৰ্মকাণ্ড কৰিছে মানে সাধাৰণ শিশু এটাই মাকৰ ওপৰত খং কৰি বা মাকক অভিমান কৰি যেনেকুৱা যেনেকুৱা ধৰণৰ দুষ্টালিবিলাক কৰে বা যেনেকুৱা যেনেকুৱা ধৰণৰ উৎপাতবিলাক কৰে শ্ৰীকৃষ্ণইও কি কৰিছিল মানে তেওঁ যদিও পৰমপুৰুষ ভগৱান কিন্তু তেওঁ যশদাৰ ঘৰত কি হৈছিল এটি মানৱ শিশুৰ ৰূপত সাধাৰণ শিশু এটাৰ নিচিনাকৈ লালন লালিত পালিত হৈছিল গতিকে সাধাৰণ শিশু এটাৰ নিচিনাকৈয়ে কৃষ্ণইও কি কৰিছিল আচৰণ কৰিছিল গতিকে এই দৃশ্যটো দেখি যেতিয়া জপনাৰ খং উঠিল তেতিয়া কি কৰিছিল কৃষ্ণই উৰলৰ ওপৰত বহি আছিল আৰু তেওঁ তেওঁ লবণবিলাক চাৰিওফালে সিঁচৰত কৰিলে তাৰপিছত লবণীবিলাক চুৰ কৰি খালে আৰু তেওঁৰ এই যিটো চুৰী কাৰ্য এই কাৰ্যটোত তেওঁ লগৰীয়া হিচাপে বান্দৰবিলাকক লৈছিল গতিকে বান্দৰবিলাকেও আনন্দ মনেৰে জঁপিয়াই জঁপিয়াই এই মাখনবিলাক খাইছিল তাৰপিছত কি হ'ল চাবা সিকীয়াৰ পৰা নমাই আনি বানৰ পদেণ্ট দলিহানি সংকিত নয়নে নাহি সাৰি দেখীয়া জখোদা লৈলাবাঢ়ি তাৰপিছত কি হ'ল সিহঁতক ক'লোৱে যে সিকীয়াৰ পৰা কি কৰিছিল শ্ৰীকৃষ্ণই সিকিয়া মানে কি য'ত এই মাখনৰ টেকেলিবিলাক ৰছীৰে কি কৰিছিল ওপৰত আৰি থৈ দিছিল সেইটোক সিকীয়া বুলি কোৱা হয় য'ত গাখীৰৰ টেকেলিবিলাক থৈ দিয়া হয় গতিকে সেই সিকিয়াৰ পৰা টেকেলিবিলাক শ্ৰীকৃষ্ণই নমাইছিল আৰু বান্দৰবিলাকক সহযোগী হিচাপে লৈছে তাৰপিছত কি হ'ল যশোদাই শ্ৰীকৃষ্ণক খঙতে কি কৰিলে কোবাবলৈ হাতত এছাৰি এডাল লৈ পিছে পিছে খেদি গ'ল তাৰপিছত কি হ'ল যেতিয়া যশোদাই শ্ৰীকৃষ্ণক কোবাবলৈ খেদি গ'ল তেতিয়া কৃষ্ণৰ কি হ'ল যথেষ্ট শ্ৰীকৃষ্ণই শংকিত হ'ল মানে ভয় লাগিল মানে ইয়াৰ দ্বাৰা এটা কথা বুজা যায় যে সাধাৰণ শিশুৱে তাই মাকক যেনেকৈ ভয় কৰে মাকে খেদিলে যেনেকৈ মাৰিবলৈ খেদিলৈ ভয় কৰি পলায় বা বহুত বেছি ভয় ভাৱ মনত জাগ্ৰত হয় তেনেধৰণে কৃষ্ণৰো কি হৈছিল মাকৰ ওপৰত বহুত বেছি ভয় লাগিছিল তাৰপিছত ভয়তে কি কৰিছিল মাকৰ ওচৰৰ পৰা পলাই দৌৰিছিল মাৰিবে আসন্ত জানি দৰে দিলালৰ নামি উদলৈ গতিকে তাৰ পৰা শ্ৰীকৃষ্ণই পলাই লৰ মাৰিলে গুচি গ'ল পাছে পাছে জখোদা খেদন্ত ভয়ে লাগ মা উপনেদন্ত যাক যগী নপাওঁৱে ধ্যানত হেন হৰি কলান্ত ভয়ত গতিকে ইয়াতে কি কৈছে যে আগে আগে শ্ৰীকৃষ্ণই দৌৰি আছে আৰু পিছে পিছে মাক যখোদাই কৃষ্ণক খেদি আছে কোবাবলৈ তাৰপিছত আৰু এটা কথা কৈছে যে যিজন পৰমপুৰুষ ভগৱানো মহান মহান যোগীসকলে ধ্যান কৰিও নাপায় কাৰণ তেওঁটো পৰমপুৰুষ ঈশ্বৰ গতিকে ঈশ্বৰক আমি সন্মুখত পোৱাটো সহজ কথা নহয় কাৰণ তেওঁ এক নেদেখা শক্তি আৰু সেই নেদেখা শক্তিটোকে আমি বিশ্বাস কৰোঁ গতিকে সেই নেদেখা শক্তিটোকে মানৱ ৰূপত যশদায় পুত্ৰ ৰূপে পাইছে গতিকে সেইকাৰণে কৈছে যে যাক মহান মহান যোগীসকলে ধ্যান কৰিও নাপায় সেইজনকেই বা সেইজন পৰমপুৰুষকে কিন্তু যশোদাই পুত্ৰ হিচাপে পাইছে আৰু সেই শ্ৰীকৃষ্ণই কি কৰিছে যশোদাৰ ভৈয়ত আকৌ পলায়ো ফুৰিছে পুত্ৰকং খেদন্ত মহাসতী শ্ৰণি ফৰে আক্ৰমী লাগতি বেগত মেলান ভৈল সোপা ঠি পৰে মালতীৰ থোপা তাৰপিছত কি হ'ল যে ইয়াতে মহাসতী বুলি কৈছে মহাসতী বুলিও কিন্তু ইয়াত জশদাৰ কথাই কোৱা হৈছে গতিকে এই মহাসূতীয়ে মানে যশদাই কি কৰিছে শ্ৰীকৃষ্ণক খেদিছে আৰু খেদি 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 ভাগৰি গৈছে ইমান দৌৰিছে তথাপিও কিন্তু কৃষ্ণক জশদাই ধৰিব পৰা নাই গতিকে তেওঁ ভাগৰি গৈছে আৰু কি হৈছে খোপাত যি মালতী ফুল গুঁজি লৈ আছিল সেই খোপাৰ খোপা সোলকি গৈছে আৰু খোপাৰ পৰা মালতী ফুল সৰি পৰিছে গোবিন্দে মাউৰ শ্ৰম দেখি ৰহিল কান্দন্তে মুদি আহি সভয় নয়ন শান্ত দৰে তাৰপিছত কি হ'ল মাকৰ ইমান বেছি দৌৰি দৌৰি ভাগৰ লাগিল গতিকে মাকৰ দুখ আৰু কষ্ট কৃষ্ণই অনুভৱ কৰিলে আৰু অনুভৱ কৰি চকু দুটা মুদি কৃষ্ণই কি কৰিলে মাকক ধৰা দিলে আৰু মাকৰ ওচৰত যেন ভয় ভয় ভাৱ এটা লৈ কান্দিবলৈ ধৰিলে বা উচুকিবলৈ ধৰিলে গতিকে ইয়াত শ্ৰীকৃষ্ণৰ মাকৰ প্ৰতি যিটো ভয়ৰ ভাৱ সেই ভয়ৰ ভাৱটো সুন্দৰভাৱে প্ৰকাশ পাইছে যশোদা ধৰি ল আশী কৰে ভাণ্ড ভাংগী আবে জাইবে কোঠা খাই পৌ আজি কৃষ্ণ দুৰমঠা সকলো লবনো কৈলী নাশ শুনি প্ৰভু ভৈলা মহাদ্ৰাস গতিকে যেতিয়া কৃষ্ণই যশোদাক ধৰা দিলে তেতিয়া যশোদাই কি কৰিছে কৃষ্ণক ধমকি দিছে আৰু কৈছে যে সকলো দধি তই নাশ কৰিলি মানে নষ্ট কৰিলি এতিয়া তই কত পলাবি গতিকে তোৰ আজি মাথা খাম এনেকৈ বুলি যশোদাই কৃষ্ণক কৈছে তাৰপিছত চাবা যেতিয়া যশোদাৰ মুখত তেনেকুৱা বাক্যশাৰী কৃষ্ণই শুনিবলৈ পালে তেতিয়া কৃষ্ণৰ আকৌ বেছি ভয়টো যেন বাঢ়ি গ'ল দেখি বাৰী এদিলাহা সতি কৃষ্ণকো বান্ধিবে লৈলামতী নাহি আদি অন্তপূৰ্বাৱৰ পূৰ্ণ ব্ৰহ্ম জগত ঈশ্বৰ গতিকে কি হ'ল যশোদাই এইবাৰ শ্ৰীকৃষ্ণক কি কৰিছে ওৰালত বান্ধিবলৈ লৈছে মানে কৃষ্ণক এতিয়া সেই যে তেওঁ কৰ্মকাণ্ডবিলাক কৰিলে সেই দুষ্টালিবিলাক কৰিলে তাৰ শাস্তি হিচাপে এতিয়া কৃষ্ণক কি কৰিব বান্ধি থ'ব গতিকে বান্ধাৰ কাৰণে যখোদাই সাজু হ'ল আৰু ইয়াতে আৰু এটা কথা কৈছে যে ভগৱান শ্ৰীকৃষ্ণ তেওঁ অনাদি অনন্ত তেওঁ সৰ্বব্যাপী আৰু সৰ্বশক্তিমান তেওঁ সকলোতে জুৰি আছে আৰু তেওঁ সৰ্বশক্তিমান গতিকে তেওঁ অনাদি অনন্ত আৰু সেইজন পুৰুষকেই বা সেইজন জগতৰ ঈশ্বৰকেই কিন্তু য সদায় দাবী দিছে বা যশদায় ধমকি দিছে আৰু কৃষ্ণই কি কৰিছে ভয়ো খাইছে বা পলাবলৈও চেষ্টা কৰিছে কিন্তু সেইজনেই আকৌ পৰমপুৰুষ ভগৱানো তাহাংক তনয় মানিবলৈ যশোদা বান্ধত উদুখলে কৃষ্ণক বান্ধন্ত কৃষ্ণক আনি ধৰি নজৰে আঙুলক দুই জৰি তাৰপিছত আৰু এটা ঘটনা ঘটিছিল যে যেতিয়া যশোদাই কৃষ্ণক ৰছীৰে বান্ধিবলৈ ধৰিছিল তেতিয়া কি হৈছিল প্ৰতিবাৰোতে দুই আঙুল ৰছীৰ নাটনি হৈছিল গতিকে ইয়াৰ পৰা এটা কথাই গম পোৱা যায় কাৰণ তেওঁ পৰমপুৰুষ ভগৱান গতিকে তেওঁক আমি একোৰে আৱদ্ধ কৰি ৰাখিব নোৱাৰোঁ গতিকে যশদাই যেতিয়া কৃষ্ণক বান্ধিবলৈ লৈছিল তেতিয়া প্ৰতিবাৰতে দুই আঙুল ৰুছিল নাটনি হৈছিল গতিকে এইখিনি হৈছে পাঠিৰ মূল কথা গতিকে পাঠুৰ জৰিয়তে আচলতে পৰমপুৰুষ ভগৱান শ্ৰীকৃষ্ণৰ যিটো মানৱীয় ৰূপ বা তেওঁৰ যিটো ঐশ্বৰিক শক্তি বা ঐশ্বৰিক যিটো মহাত্ম সেইটো সুন্দৰভাৱে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে সুন্দৰভাৱে এই পাঠটোত উপস্থাপন কৰাইছে আৰু এই পাঠটো হৈছে শংকৰদেৱৰ কীৰ্তন ঘোষাৰ অন্তৰ্গত গতিকে কীৰ্তন ঘোষাৰ অন্তৰ্গত এই পাঠটোত মূলত এই পৰমপুৰুষ ভগৱান শ্ৰীকৃষ্ণৰ যিটো মানৱীয় ৰূপ যিটো ঐশ্বৰিক শক্তি সেয়া শিশুকালৰ বৰ্ণনাৰে যশদাৰ ঘৰত যি দুষ্টালি সেয়া সুন্দৰভাৱে উপস্থাপন কৰিছে গতিকে এইখিনিয়ে হৈছে পাঠটোৰ থূলমূল আভাস গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ তোমালোকে পাঠটো বুজি পাইছা আৰু পাঠটোৰ যদি কিবা নুবুজা থাকে তোমালোকে কমেণ্ট বক্সত লিখিবা মই পুনৰ ফুটি নাতিখিনি মাৰাৰ কাৰণে বা তোমালোকৰ ফুটি নাতি কিবা যদি আছে সেইখিনি মাৰি দিয়াৰ কাৰণে চেষ্টা কৰিম গতিকে আগলৈও এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক মই মোৰ চেনেলৰ জৰিয়তে আগবঢ়াই থাকিম প্ৰতিটো পাঠৰ ভিডিঅ' তোমালোকক দিম গতিকে তোমালোকে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা গতিকে আজিলৈ এইখিনিয়ে আজিলৈ এৰিছোঁ নমস্কাৰ